Dancehall. Oh my god. Hello, hello. Pistol lo sana ke? Tidak, Thomas ekdom pura pistol lo sih. Hei, nengai biro. Kan mau kali asam pun saya pakai lo. Kalau saya mau ya udah. Kanan. নমস্কাৰ বন্ধুসকল কমুৰ চিলা আপোনালোকক স্বাগতম জনাইছো বাহিৰত দি আছে তামাম বৰখন আৰু এতিয়া মই গৈ আছো ফাটবিহু চাবলৈ অৰ্থাৎ ঢকুৱাখানাৰ বাকী ভাৱে বিহু হৈছে চাৰিটা সেইটো হৈছে ফাটবিহু আপোনালোকে জানে মই ইয়াৰ আগৰ ভিতৰত মানে যোৱা 2019 চনতে বনাইছিলোঁ মানে যোৱা দুটা বছৰ ফাট বিহু পোৱা নাই কাৰণ ক'ভিডৰ কাৰণে পাতিব পৰা নাই আৰু এইবাৰ পাতিব লৈছে একদম পূৰা ধুমধামেৰে মানে দিনৰ কাৰ্যসূচী প্ৰায় দিনটো গ'লে এতিয়া আবেলি ওলাইছোঁ মানে দিনত মই ৰাতিপুৱা মাক থৈ আহিলোঁগৈ আৰু এতিয়া আবেলি একদম পূৰা মজাচে গৈ আছোঁ টমাছ আৰু বিকাশ আহি আছে একদম উঠাম দুইটাকে আৰু তাৰপিছত আমি একদম পূৰা মজাচে যাম ফাট বিহু আপোনালোকক দেখাম বিকাশ আহি গ'ল ফাট বিহু চাবলৈ আৰু পাছফালে আছে টমাছে আমাৰ মাদাই মানে মা আকৌ আহি গ'ল মানে আৰু এতিয়া গৈ আছোঁ ফাট বিহু চাবলৈ মা মানে ঘৰলৈ আহিছিলে কিবা মানে বস্তু কিবা আকৌ থ'বলৈ আহিছিলে আৰু এতিয়া গৈ আছোঁ ফাট বিহু একদম পূৰা বিহু হ'ব চাগে ন আজি মানে আজি প্ৰথম দিন আৰু দুদিন আছে কাইলৈ পৰহিলৈ মানে 13, 14, 15 মে একদম পূৰা মজা ধুমধামে ফাটবি তো বলক এটা ডাইক গৈ থাকোঁ ফাটবি স্থলীলে বিহু পাই বলিয়া মনৰ কলিয়া ফাইনেলি পাই গ'লো ফাটবি তলি আৰু এইফালে আমি সোমাই আহিলোঁ আৰু ইয়াত চব পূৰা গাড়ী চাড়ী পাৰ্কিং কৰি থোৱা আছে আৰু আমাৰ গাড়ীখন সেইফালে তাত পাৰ্কিং কৰিলোঁ আৰু আমি পূৰা ড্ৰেছ কৰিলোঁ বিকাশ দেখাই দিয়া এইফালে পূৰা বেছ চেছ লগাই লৈ এইফালে টমাছ এইফালে বিকাশ আৰু এইফালে এইটো হৈছে এতিয়া ফাটবিহু এইটো মঞ্চটো মানে মেইন মঞ্চটো ইয়াতে মানে বিহু চিহু হ'ব আৰু এতিয়া বিহু হোৱা নাই এতিয়া ভাষণ দি আছে অলপ পিছত ইয়াত চেমনীয়া বিহু টকা বিহু কিবা কিবি হ'ব আৰু এইফালে এইটো আছে জাপি ঘৰলৈ দেখাওঁ এইফালে ভোজনালয় আছে কিবা কিবি আছে আৰু সেইফালে আছে বজাৰ বছৰ মানে এনেকৈ চাইডে চাইডে একদম পূৰা বজাৰ আছে আৰু বজাৰ এতিয়া আমি এক্সপ্ল'ৰ কৰিব হেংদাং আছে একদম পুরা হেংদাঙর দাম 12,000 বলে এখন এখন হেংদাঙর দাম একদম পুরা দামি দামি হ্যাঁ হ্যাঁ এখন মাংস কাটবি নাকি মাংস কাটলে ভাল হবো মানে হেই ছাগলী কটাবো কাটে এইফালে দি এনেকৈ আহিলোঁ আৰু এইফালে আৰু এটা পাৰ্ট আছে মানে এইফালে চাইহাগে নে কি পালি হা কি খাৱগে মানে কি খুৱাবি মোক কি খুৱাবি মই কণী খাই দিওঁ কণীয়া খাই দিওঁ বইল কণী একদম পূৰা মজা মজা আছে তোমাৰ চাই আছে দেই আজি আজি বৰষুণ সেইকাৰণে দিছে ৰজা ভিডিঅ' কলে দুখ পালেও দিওঁ নাপায় ন পুতলা কিনিবি নেকি এইবোৰ যাক দোকানৰ একদম পূৰা পুতলা আছে বিকাশ এয়া ল'লে আৰু কোনো লাগে সেইটো কি কৰিবি অঁ ওলবি থাকিবি এইখন দেখিছে এখন এক দামৰ দোকান আৰু এইপিনে চাওক পূৰা গাঁও কোবা আছে 100 স্পৰ্টিং 100 নেকি বিকাশ অনলি চ এইফালে 100 এইফালে 150 এইফালে 100 সেইফালে 50 হৈ 50 টকীয়া পেন আছে এইফালে আহি গ'ল মুম্বাই লটাৰী কি ওলাইছে কি ওলাইছে এইবোৰ কি পইচা পাব নেকি পইচা পাব পইচা পাব পইচা পাব মানে যিটো নম্বৰ ওলাই সেইটো পইচা পাই যাব ১০ টকা খাই দিলে খাবি নাই কি বস্তু খাবি নাই পইচা পাই ওলাবই ওলাবই
Lucky do. Ekhon khel dise na ghuai de khelkhon. Jodha number roki gale. Ji kune eta item lobo paribo. Koni lole 1 plate, tel lole 1.5 liter. Koni 1 plate pagle ki koibi? Koni 1 plate pagle ki koibi? Khamge. Ei na koni 1 plate ase. Koni pai debi. System do thao. System lore ghuai rakhibo lage. Bola boli mane ki? Noi. To ji number number lagabe. Kena bolo lagabe mane 1 number ta dibi na ha. Dia lagabe to khabo. Bhai ri number dibi ja. Ni ta jet eta ji kune bostu ji kune eta. Gam. আজি লটৰি খেলিব আহিব বিচাৰে ইয়াত আহিব পাৰে 300 টকা বছৰত এই লক্ষৰ 20 টকা গোল আ মই বিচাৰ লৈ লম দিয়া ফাইনালি ভাগ্য পৰীক্ষা নামত 40 টকা জোৱালো একদম পুৰা মজা আছে আছে কিনিব এটা পইচা নাই এটা কাম খেলি লছো ইয়াৰ খেলি লছো পিষ্টল লাগিব নেকি লাগিব এনেকৈ লাগিব এৰে এক্সা একদম পুৰা পিষ্টল আছে এবলে গাড়ী আছে এবলে জুনুকা আছে 20 টকা আই কি লে আও আও এটা কেন 20 টকা জেলপি ঠুসি ঠুসি খাম টেস্টি নে হ্যাঁ না রাবন জমলা এ Biggie kenapa solis ya? Alhamdulillah. Kiki alhamdulillah. Ya, kita dinasar ini sekarang paspor atau dukan ini, pura boiling, ya bela Xiaomi, atau kiki apa? Boleh dalam hiasan sah Xiaomi, porta, biryani. Ya, apa yang kita bahas tadi, kita hiasan di pau. Bahas tadi, kita customer di pau. Erafi. Pernah saya ini Erafi. Eh, hobo hobo. Hari ini kamu boleh hari mana? Hari ini boleh kunjung aja. Kami dosa customer ini, kita kayak
দস্তা দুটা আৰু গুটে খোৱা বস্তুবোৰ আছে এফালে সব পুৰা ফাস্ট ফুড এফালে আছে এখন ফাস্ট ফুড হেইফালে আছে গুটে হোটেল আছে এফালে এখন কি পপুলার ফাস্ট ফুড একদম পুৰা পপুলার মানে এখন আৰু হেইফালে আছে গুটে ফাস্ট ফুড ফাস্ট ফুড এ কৰ হমা গলি খাবি নেকি কথা নাই মাদা ওই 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 তবিও মঞ্চত চেমনিয়া হুঁচৰি হৈ আছে মানে হুঁচৰি প্ৰতিযোগিতা হৈছে তো বল এটা ওচৰৰ পৰা সংগে হুঁচৰি আৰু এটা যিটো হুঁচৰি দল হৈছে সেইটো হৈছে আমাৰ স্কুলৰ মানে হয় নহয় শংকৰদেৱ হয় নহয় মানে মই পঢ়ি অহা স্কুলখনে আমাৰ স্কুলৰ মানে হুঁচৰি দলৰ প্ৰতিযোগিতা এইটো এইফালে ফাটবি চাবলৈ আমাৰ বাইদেউ আহিলে ফাটবি চাবলৈ আহিলা নেকি ফাটবি চালা না বিহু চাইছে নেকি তুমি ঐ এদিন নহয় যা হা মই আহিলো পৰহি আহিলো অ পৰহি পা ইয়াতে আছো অ ভাত খাবলৈ আহিছো ভাত খাবলৈ ভাত খাবলৈ আহিছো এতিয়া চেমনীয়া দল নামি পিনে এতিয়া মানে মহিলাৰ টকা বিহু দল হৈছে মানে মাজে মাজে চেমনীয়া মাজে মাজে টকা বিহু এনেকে হৈছে মানে এতিয়া চাই লওক টকা বিহু অলপ এইটো হৈছে ফাটবি ভোজনালয় চাওক একদম পুৰা বহি আছে মানুহ ঐ টমাছ ভাত খালি নেকি টমাছে ভাত খালে বিকাশে ভাত খালে মই মানে অকণমান আগতীয়াকৈ মনে মনে খাই দিলোঁ ভাতটো কালি প্ৰগ্ৰেম চাই ৰাতি গুচি আহিলোঁ আৰু ৰাতি আহোঁতে প্ৰায় 11টামান বাজিলে আৰু আজি এতিয়া গৈছোঁ আজি হৈছে ফাটবিহু ছেকেণ্ড দিন আৰু আজি হ'ব মানে দেউৰী বিহু মিচিং বিহু মানে পুৰা জনগোষ্ঠীয় বিহু হ'ব আৰু ৰাতিকৈ প্ৰাপ্তবয়স্ক মানে আমাৰ অসমীয়া বিহু আছে একদম পুৰা মজা আছে বিহু হ'ব আৰু এইফালে পিছফালে আমাৰ খুইদেউহঁত আহিছে এইফালে আহিছে গোটেইখনক একদম পুৰা উঠাই লৈ আহিছোঁ আৰু এইবাৰ মানে যাবই দিয়া নাই সেইডোখৰ মানে যাব দিয়া নাই হাই ছেকেণ্ডেৰী মোৰ ইফালে যাব দিয়া নাই মানে পুৰা ভিৰ হৈছে যিহেতু মানে সেইকাৰণে গাড়ী চাই ইয়াতে ৰাখি দিছে কিন্তু আমাক যাব দিব কাৰণ আমাৰ কি আছে দেখাই দিছোঁ ৰ'ব এইখন আছে চাওক যান বাহন একদম পুৰা পাছ আছে একদম পুৰা প্ৰৱেশ পত্ৰ পাই গ'লো মজা আছে তো ব'লক গৈ থাকোঁ ফাটবি চাবলৈ এতিয়া ফাটবি মঞ্চত এতিয়া মিচিঙৰ বিহু হৈ আছে ব'লক অলপ মিচিং বিহু চাই লওঁ বৰষুণ আৰু বৰষুণকো নেওচি চাওক কিমান মানুহ হৈছে ফাটবি চাবলৈ এইফালে পুৰা ছাতি লৈ লৈছে এইফালে চাওক চবফালে একদম পুৰা ছাতি লৈ লৈছে মানে আৰু এতিয়া বহুত জনগোষ্ঠী অকল মিচিঙে নহয় মানে বহুত জাতি জনগোষ্ঠী বহুত বহুতৰ বিহু হ'ব সেইফালে আছে মানে আপোনালোক দেখা পোৱা নাই মানে বৰষুণৰ কাৰণে ভালকৈ তো চাই থাকক দেখাই আছোঁ এটাকে আৰু এইফালে চাওক এটা এইটো জঁপিয়া হেৰি আছে একদম পুৰা দেখিছে এইটো তোমাৰ জঁপিয়াবি নেকি জঁপিয়ালে মানে কি হ'ব এতিয়া যিহেতু বৰষুণ দিলে হ'ব আৰু এইফালে চাওক পুৰা তিতি আছে মানে পুৰা মানে টিকা চিকা তিতি যাব তোমাৰ শেষ দাদাহঁতে ওলাইছে ক'ব আছে দাদা গুৱাহাটী পাইছে এই দেখিছে একদম পুৰা চব 100 টকা একদম পুৰা মাজুলী পৰা আহিছে একদম পুৰা বিহু মেম বুলি পুৰা কষ্টিউম চাওক একদম পুৰা বিহু সাজত আহিছে এইফালে চাওক পুৰা ধুতি চুতি লগাই একদম পুৰা গেঞ্জি চেঞ্জি লগাই একদম পুৰা মজা আছে বিহু আহিবা নেকি এইসকল আৰু ৰাতি এতিয়া পুৰা আমাৰ অসমীয়া বিহু হৈছে চাই লওঁ অলপ অসমীয়া বিহু ফাটবি মঞ্চত মানে প্ৰাপ্তবয়স্ক বিহু হৈ আছে আৰু মাজে মাজে হৈ আছে মানে মিচিঙৰ বিহু মানে পুৰা মানে জাতি জনগোষ্ঠী ঢেৰ বিহু আছে আৰু কাইলৈ আছে মেইন বিহুটো মানে এতিয়াও ফাটবি শেষ হোৱা নাই ইয়াৰ পাছৰ ভিতৰত আপোনালোকক মজাকৈ দেখা মানে এইটো জাষ্ট ট্ৰেইলাৰ বুলি আপোনালোকে ধৰি লওক মানে এইটো ভিতৰত ট্ৰেইলাৰ বুলি ধৰি ৰাখক মেইন বিহু মানে ফাটবিহু যিটো মেইন মানে গছৰ তললৈ কাইলৈ মুকলি বিহু আছে আৰু কাইলৈ মানে শোভাযাত্ৰাত মুখ্য আকৰ্ষণ আছে অমৃতা গগৈ মানে আমাৰ অমৃতা বা আহিব একদম পুৰা মজা আছে অহেতুক চিনেমাখন যে কৰিছিলে সেই অমৃতা গগৈ আহিব একদম পুৰা আপোনালোকক দেখা মজা আছে নেক্সট ভিডিঅ' তো এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰোঁ যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব
আৰু মো মানে সাবস্ক্রাইবার 10000 হবলৈ গৈ আছে বেছি নাই আৰু কেটা মানে আপোনালোকে প্লিজ মানে 10000 কৰি অতি হুনকালে তো এনেনা মানে নেক্সট ভিডিও আহিছে একদম পুৰা ফাটৰ অমিতা গগৈ দেখা আমাৰ মুকলি বিহু দেখা একদম পুৰা মজা আছে তো আজিলৈ হলো বাই বাই।